নমস্কার বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱী সকল, ভিডিওটোত লৈছোঁ আপোনালোকলে আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেডে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন লৈছোঁ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰটাইজমেণ্টখন, য'ত আপোনালোকৰ ডাটা এনালিষ্ট হিচাপে তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে বা যিসকল এলিজিবল কেণ্ডিডেটসকল আছে, তেওঁলোকে পষ্টসমূহত কি ধৰণে এপ্লাই কৰিব, কোৱালিফিকেশ্যনছখিনি কি বিচাৰিছে, আপোনালোকে চেলাৰিখিনি কিমানকৈ পাব, কি ধৰণে এপ্লাই কৰিব লাগিব, সকলো ডিটেইলছ আমি এফালৰ পৰা ডিছকাছ কৰিম। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে আৰু তেওঁলোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। তেতিয়া তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পোষ্টখিনি চাওক, যিহেতু আপোনালোকৰ অলৰেডি জনালে তেওঁলোকে ডাটা এনালিষ্ট হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব আৰু আপোনালোকৰ কণ্ট্ৰেকচুৱেল বেচিছত তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব থ্ৰু APDCL। চ' যোনখিনি পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব, সেইখিনিৰ কাৰণে আপোনালোকৰ কোনো এক্সামিনেশ্যন তেওঁলোকে কণ্ডাক্ট নকৰে, ডাইৰেক্ট আপোনালোকৰ ৱাকিং ইণ্টাৰভিউ হ'ব, থ্ৰু ৱাকিং ইণ্টাৰভিউ আপোনালোকক ছিলেকশ্যনসমূহ কৰিব। এজ এ আপোনালোকৰ ডাটা এনালিষ্ট হিচাপে ছটা পোষ্ট ৰিক্ৰুইটমেণ্ট কৰোঁ, পোষ্টখিনিত এপ্লাই কৰিব কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ বিচাৰিছে গ্ৰেজুৱেট পাছ, লগতে আপোনালোকৰ ছমহীয়া কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, ডিপ্ল'মা থাকিব লাগিব, ঠিক আছে। কেণ্ডিডেটছ উইথ প্ৰফিচিয়েঞ্চি ইন এক্সেলছ উইল বি প্ৰিফাৰ্ড, যে আপোনালোকৰ মাইক্ৰছফ্ট এক্সেলত এক্সপাৰ্ট হয় তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব। এক্সপেৰিয়েঞ্চসমূহ বিচাৰিছে এবছৰ আপোনালোকৰ ডাটা ইণ্টাৰপ্ৰেটৰ বা ডাটা এনালিষ্ট হিচাপে এক্সপেৰিয়েঞ্চসমূহ বিচাৰিছে। পোষ্টটোত এপ্লাই কৰিব কাৰণে আপোনালোকৰ মেক্সিমাম এজিমেণ্ট হৈছে 32 ইয়াৰ্ছ, চেলেৰি দিব আপোনালোকৰ 15,000 টকাকৈ পাৰ মান্থ, এবছৰৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। চ' বন্ধু বান্ধৱীসকলে যিহেতু জনালে আপোনালোকৰ যোনখিনি পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব, ডাইৰেক্ট ৱাকিং ইণ্টাৰভিউ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। আৰু ইয়াতে আপোনালোকৰ এটা ডেট, এটা ৰিচেপশ্যন ডেট এটা মেনশ্যন কৰি দিছে। চ' আপোনালোকে ৱেবছাইটত গৈ ৰিচেপশ্যন ডেটত আপোনালোকে ফিল আপ কৰি ল'ব লাগিব। 10 বজাৰ পৰা আপোনালোকৰ হ'ব, ডেটটো হৈছে আপোনালোকৰ 12 জুনৰ পৰা আপোনালোকৰ 21 জুনৰ ভিতৰত, ঠিক আছে। ইয়াতে আপোনালোকৰ প্ৰচিডিউৰটো দি থোৱা আছে কি ধৰণে আপোনালোকে ৰিচেপশ্যনসমূহ কৰিব। চ' মই ভাবোঁ আপোনালোকে পঢ়ি চালে এবাৰ গম পাই যাব, ঠিক আছে। চ' আপোনালোকে যেতিয়া ৱাকিং ইণ্টাৰভিউ কেনে যাব, ৱাকিং ইণ্টাৰভিউ কেনে যাতে আপোনালোকে গোটেই অৰিজিনেল ডকুমেণ্টছখিনিৰ লগতে আপোনালোকে ছেল্ফ এটেষ্টেড কৰা ডকুমেণ্টছখিনি লৈ যাব লাগিব। ইয়াতে আপোনালোকৰ ডকুমেণ্টছখিনি মেনশ্যন আছে, PRC লাগিব, চ' আইডেণ্টিটি প্ৰুফ এখন লৈ যাব লাগিব আপোনালোকে, লগতে আপোনালোকৰ ডকুমেণ্টছখিনি লৈ যাব লাগিব, ঠিক আছে। ক'ৰবাত যদি কৰি আছে আপোনালোকে NOC-সমূহ লৈ যাব লাগিব। চ' ৱাকিং ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব আপোনালোকৰ 6 জুলাই 10:30 বজাৰ ভিতৰৰ পৰা আপোনালোকৰ ৱাকিং ইণ্টাৰভিউটো কণ্ডাক্ট কৰিব তেওঁলোকে। আৰু আপোনালোকৰ ৰিপৰ্টিং টাইম এটা দি থোৱা আছে, ৰিপৰ্টিং টাইমটো হৈছে আপোনালোকৰ 9:30 AM-ৰ ভিতৰত আপোনালোকে পাবগৈ লাগিব ৰেচপেক্টিভ ভেনিউ। চ' আপোনালোকৰ ভেনিউটো হৈছে ট্ৰেইনিং ইনষ্টিটিউট APDCL নাৰাংগীত হ'ব আপোনালোকৰ, ঠিক আছে। যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে তেওঁলোকে ৰেচপেক্টিভ ডেটত আপোনালোকে ৰেচপেক্টিভ টাইমসমূহত আপোনালোকে পাবগৈ লাগিব থ্ৰু আপোনালোকৰ তাতে ৱাকিং ইণ্টাৰভিউ কণ্ডাক্ট কৰিব। বাকী আপোনালোকৰ কমপ্লিট ডিটেইলছ কাৰণে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত আপোনালোকৰ এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি দিম। ৰেজিষ্ট্ৰেশ্যন কৰিব কাৰণে আপোনালোকৰ লিংকটো যেতিয়ালৈকে মুকলি কৰি দিয়া নাই, আপোনালোকৰ যিহেতু 12 তাৰিখে মুকলি কৰিব, 12 তাৰিখৰ পিছত আপোনালোকৰ লিংকটো মই পাব্লিছ কৰিম। আৰু আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে সকলো ডিটেইলছ পাই যাব। আৰু আপোনালোকৰ APDCL অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে প্ৰভাইড, ঠিক আছে। কিবা যদি কনফিউজন থাকে বা কিবা প্ৰব্লেম থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো একলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। ধন্যবাদ, জয় হওক।